অহা কাইলৈ পুনৰ আকৌ দেশৰ সৰ্বোচ্চ ন্যায়ালয়ত নাগৰিকত্ব সংশোধনী আইনৰ যি গোচৰ, সেই গোচৰৰ শুনানি আছে। সেই গোচৰ আমি আশাবাদী, ইয়াৰ পূৰ্বে যি শুনানি হৈছিল এটা দীৰ্ঘদিন বিৰতিৰ পিছত সেই শুনানি হৈছিল, আৰু সেই শুনানিত এটা কথা স্পষ্ট হৈছিল যে সমগ্ৰ ভাৰতবৰ্ষৰ যিটো প্ৰেক্ষাপট, অসম বা উত্তৰ পূৰ্বাঞ্চলৰ প্ৰেক্ষাপটটো সুকীয়া, সেই কথাটো দেশৰ সৰ্বোচ্চ ন্যায়ালয়ে গ্ৰহণ কৰি লৈছে। আৰু সেইকাৰণেই আমাৰ অসম আৰু ত্ৰিপুৰাক এই গোটেই বিষয়টোৰ পৰা সুকীয়াকৈ শুনানি গ্ৰহণ কৰাৰ তেওঁলোকে দেশৰ সৰ্বোচ্চ ন্যায়ালয়ত সিদিনা এই সিদ্ধান্ত লৈছিল বা তেনেধৰণৰ এক নিৰ্দেশনা দিছিল। আৰু আমি খুব আশাবাদী যাতে বিশেষকৈ অসম, ত্ৰিপুৰা বা উত্তৰ পূৰ্বাঞ্চলত যাতে, যিহেতু আমাৰ ইয়াৰ প্ৰেক্ষাপটটোৱেই সুকীয়া, আমি ইতিমধ্যেই 20 বছৰৰ বিদেশীৰ বোজা অসমে ল'লোঁ আৰু অসমৰ দৰে এখন ক্ষুদ্ৰ ৰাজ্যই বিদেশীৰ বোজা ল'ব নোৱাৰে। সেইকাৰণেই আমি আশাবাদী যাতে নাগৰিকত্ব সংশোধনী আইন কেৱল মাত্ৰ অসম বা উত্তৰ পূৰ্বাঞ্চলেই নহয়, সমগ্ৰ দেশতে যাতে এই আইন বাতিল হয়, আমি সেই আশা বুকুত বান্ধিয়েই দেশৰ সৰ্বোচ্চ ন্যায়ালয়ৰ ৰায়দানলৈ অপেক্ষা কৰি আছোঁ। অৱশ্যে অহা কাইলৈ চূড়ান্ত ৰায় নোলায়, ইয়াৰ একেবাৰে প্ৰাথমিক অৱস্থাতে আছে এই গোটেই গোচৰ প্ৰক্ৰিয়াটো। গতিকে আমি ভাবোঁ যে পৰ্যায়ক্ৰমে এই গোচৰে আমাৰ অসমৰ মানুহক ন্যায় প্ৰদান কৰিব। এই ক'ভিডৰ পিছত অহা কাইলৈ দ্বিতীয়বাৰৰ কাৰণে হ'ব। ইয়াৰ পূৰ্বে ক'ভিডৰ আগতো 2-3টা শুনানি হৈছিল, যে ক'ভিডৰ আগে পিছে এই শুনানিবিলাকত এটা কথা দেশৰ সৰ্বোচ্চ ন্যায়ালয়ে মানি লৈছে যে অসমৰ বা উত্তৰ পূৰ্বাঞ্চলৰ প্ৰেক্ষাপটৰ লগত দেশৰ প্ৰেক্ষাপটটো বেলেগ। নহয় গোটেই প্ৰক্ৰিয়াটো যিহেতু চেমছৰ দেউতাকে ইয়াত আবেদন কৰিছিল আমাৰ উচ্চ ন্যায়ালয়ত, আমিও খুব আশাবাদী আছিলোঁ যাতে পৰিয়ালটোৱে ন্যায় পায় আৰু আমি সমাজখনে ন্যায় পাওঁ, যাতে অসমীয়া মানুহবিলাকে আমি ন্যায় পাওঁ। কিন্তু দুখৰ বিষয়, আমি যেনেধৰণে ইয়াৰ ৰায়দান আহিব বুলি ভাবিছিলোঁ তেনেধৰণে এই ৰায়দান নোলালে, দুখীক দুখ মুক্ত কৰিছে। এটা কথা চেমছৰ দেউতাকেও কৈছে যে কি কাৰণত এনেধৰণৰ এটা ফুল কোমলীয়া ল'ৰা, এটা নিৰস্ত অৱস্থাত থকা এটা ল'ৰাক গুলিয়াই হত্যা কৰিবলগীয়া হ'ল, সেই কথাটো আচলতে অসম চৰকাৰেই হওক বা পুলিচেই হওক নিজৰ যিটো নৈতিক দায়িত্ব, সেই নৈতিক দায়িত্ব স্বীকাৰ কৰি ল'ব লাগিছিল। সেই সময়ত হয় বিভিন্ন ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হৈছিল, কিন্তু চেম ষ্টেফৰ্ডৰ দৰে যিবিলাক যুৱক, সংস্কৃতিবান যুৱক, জুবিন গাৰ্গে আহ্বান জনোৱা এই যিটো ৰেলী, সেই ৰেলীলৈ ওলাই আহিছিল আৰু যেনেধৰণে ৰেলী শেষ হৈছিল, সেই ৰেলী শেষৰ পিছতে ঘৰলৈকে ঘূৰি গৈছিল আৰু ঘৰৰ একেবাৰে সমীপতে চেম ষ্টেফৰ্ডক গুলিয়াই হত্যা কৰা হৈছিল, এই কথা আমি সকলোৱে জানো। গতিকে আমি আমাৰ ন্যায়ালয়ৰ ওপৰত আমি নিশ্চয় মাত মতাটো যুগুত নহয়, তাৰপিছতো মই ভাবোঁ ন্যায়ালয়ে ক'ৰবাত নহয় ক'ৰবাত এই পৰিয়ালটোৱে যে ন্যায় পোৱা নাই সেই কথাটো স্পষ্ট হৈছে, এইকাৰণেই যে এই যিজন কম বয়সীয়া যুৱক, সেই যুৱকজনে সেই সময়ত প্ৰকৃতপক্ষে কোনো আন্দোলনত ভাগ লোৱাই নাছিল, সেই কথা আমি সকলোৱে জানো, তেওঁ ঘৰৰ সমীপতে আছিল। ক'ৰবাত নহয় ক'ৰবাত পৰিয়ালটোৱে যে ন্যায় পোৱা নাই সেই কথাটো মই ভাবোঁ ন্যায়ালয়ে আৰু সূক্ষ্মভাৱে বিশ্লেষণ কৰি চোৱাটো উচিত আছিল। অৱশ্যে ন্যায়ালয়ে সাক্ষী বা এভিডেন্সৰ ওপৰত এই আটাইবিলাক ন্যায় দিয়ে, হয়তো তেনেধৰণে ন্যায়ালয়ে এভিডেন্স বা সাক্ষী পোৱা নাই, তাৰপিছতো আমি ক'ম যে পৰিয়ালটোৱে ক'ৰবাত নহয় ক'ৰবাত ন্যায় পোৱা নাই।